বিভিন্ন গেস্ট আর অসমকর শিক্ষাগুরুসকল স্টুডেন্টস এনে কথা কবলে বড় দিগদার কারণ এবিল খুব এক্সপার্টর ডোমেইন এটা আমি হেলথৰ কথা আমি কলে মানে বেয়া পাব আর যে পুলিশে মানসিক কথা কইছে মন আছে না নাই পুলিশের এনেকা ভাবে না মানে পুলিশের একটা মেন্টাল ইউনিভার্স ইজ সো আনকন্ট্রোলেবল সেইটোর কারণে আমার কারণে ইটস এ হিউজ প্রবলেম এটা ধরা তোমালকে গম পাবা ইন ফিউচার ওয়েন ইউ স্টাডি ফ্রেনোলজিক্যাল ম্যাপিং করেছে ব্রেইনের ধরা যিখিনি এরিয়ার লগত তোমার কোনখিনি ধরা মনত রাখা শক্তি কোনখিনি থাকে ব্রেইনের বা পরীক্ষা তুমি একচুয়ালি ভার্বেটিম রিপ্লাই দিব পারিবা না নোৱাৰা সেইটো কোনটো ব্রেইনের অঙ্কত থাকিব ভাল বিহেভিয়ার বেয়া বিহেভিয়ার সব বেলা ক্রাইম করবা নাকি কিবা অল থিংস আর ইন দ্য ব্রেইন ইন ডিফারেন্ট পার্টস সেইকাৰণে এইটো ফ্রেনোলজিক্যাল ম্যাপিং যেটো করে বলে কয় এটা কথা হল যদি ব্রেইনতে মাইন্ডটো আছে তেতিয়াহলে তোমালোকে ভাবি চাইছানে যে ব্রেইনটো যদি আমি বদলাই নিউ ইউ আন্ডারস্ট্যান্ড সে আজিকালি হার্ট ট্রান্সপ্লান্ট করে যদি ব্রেইনটো ট্রান্সপ্লান্ট করা যায় তেতিয়াহলে মানুষজন বদলি যাব নেকি এই কুয়েশনটো মোক ইমান দিগদার করে থাকে তো এবার একটা স্টোরি গল্প লিখেছিল তোমালোকে গম নাপাবা মই স্টোরি রাইটার দে গল্প সল্প লিখো মাঝে মাঝে তো এবার একটা গল্প লিখেছিল এজন মানুষের তার মূরটোর ব্রেইনটো বদলাই দিয়া হল দিয়ার পাছত আমেরিকান মানুষ এজনের ব্রেইনটো লগাই দিয়া গল আমার ভারতীয় মানুষ এজনের মানে লড়াটোয়ে ভাবিলে যে মোৰ দেউতা এৰি থৈ আহিছোঁ গুৱাহাটী আৰু মই থাকোঁ আমেরিকা দেউতা বুঢ়া হৈছে দেউতাক আমেরিকাত নি মই ৰাখিম আৰু কিন্তু যেতিয়া তেওঁ এই কথাটো ভাবিলে দেউতাক আহিব নোখোজে কয় যে মোৰ গাঁৱৰ পৰিৱেশটো মই এৰি থৈ যাব নোখোজোঁ জবরদস্তি লৈ গ'ল বাপেকক নিয়াৰ পাছত এইজন নিউ চাৰ্জন আছিল পুতে পুতেকে ভাবিলে যে মোৰ দেউতাৰ ব্রেইনটো বদলাই দিম বেলেগ এজন আমেরিকানৰ ব্রেইনটো লগাই দিলে তেওঁ গাঁৱৰ কথাবিলাক মনত নাৰাখে আৰু অসমৰ হি উইল বি লাইক এন আমেরিকান মনটো আমেরিকান নিচিনা হ'ব এইবুলি ভাবি পেলাই তেওঁ ব্রেইনটো বদলাই চাইছিলে আলটিমেটলি ষ্টৰিটোত বেলেগ আছে আৰু ষ্টৰিটোত কোৱা হৈছে যে ব্রেইনটো বদলাই দিয়াৰ পাছত পুতেকে ভাবিলে ইটছ এ হিউজ চাৰ্জাৰী এটা ডাঙৰ ৱৰ্ল্ডত হি উইল গেট এ নোবেল প্ৰাইজ নাও বিকজ হি হেজ ডান দ্য ফাৰ্ষ্ট ব্রেইন ট্ৰান্সপ্লেণ্টেশ্যন বাট যেতিয়া মানুহ বাপেকে যেতিয়া কনচিয়াছনেছটো ফিৰি আহিলে আফটাৰ এনাস্থেছিয়া তেতিয়া বাপেকক ফাৰ্ষ্ট কুৱেশ্যনটো সুধিছে দেউতা তুমি কে চি অ' টে চি অ'ত যাবা নেকি ইয়াতে মানে নাইট ক্লাব চাইট ক্লাব ভাবিছে যে আমেরিকান ব্রেইন আৰু যাবই আৰু বোলে চাৰ্ফিং টাৰ্ফিং কৰিব যাব আৰু তেতিয়া বাপেকে কৈছে মোৰ গাঁৱত যে গৰুটো যে গোহালি দেৰি থৈ আহিছিলোঁ সেইটো কি হ'ল বুজিছানে চ' দেট হিজ চাৰ্জাৰী অলছ' ফেইল্ড মানে সেনেকৈ আছিলে গল্পটো মই এইকাৰণে ক'ব খুজিছোঁ দিছ ইজ ৱাই মাইণ্ড ইজ চ' ইণ্টাৰেষ্টিং ন তোমালোকে ভাবি চাবাচোন এভৰি মুমেণ্ট তোমালোকৰ কোনো কণ্ট্ৰলেই নাথাকে মনটোত মোৰো কণ্ট্ৰল নাথাকে মই এতিয়া তোমালোকে এইবিলাক কথা কৈ আছোঁ ভাবি আছোঁ মোৰ পকেটত কোন কাৰ ফোন আহিছে চি মাইণ্ড ৱৰ্কছ ইন ছাচ এ মাল্টি ডাইমেনশ্যন ন সেইকাৰণে মেণ্টেল ইউনিভাৰ্চ বুলি কোৱা হয় বুজিছা নাই ইটছ ছাচ এ বিগ থিং সেইকাৰণে মই কৈছোঁ এটা কথা যে মাইণ্ডটো ইমান ইজি বস্তু নহয় যে তুমি কণ্ট্ৰল কৰিব পাৰা কেৱল সুৰেশে কোৱাৰ নিচিনাকৈ প্লিজ বি এৱেৰ যদি তুমি ভাবিছা যে মনত কিবা এটা এংজাইটি হৈ থাকে কিবা এটা ধৰা পেনিক এটাক কিছুমান হয় পৰীক্ষাৰ আগতে কিবা ভয় লাগিলে এইবিলাক কথা হ'লেই যে তোমাৰ মানসিক বেমাৰ হৈছে এইটো নাভাবিবা বহুত সময় আমি দেখা পাওঁ ল'ৰা ছোৱালীবিলাকে যে পৰীক্ষাৰ আগে আগে কিছুমানৰ ভয় লাগে মানে পেপাৰখন দিব যোৱাৰ আগতে সেই ভয়টো তুমি নাভাবিবা যে দিছ ইজ অলছ' বেড এই বেড বুলি নাভাবিবা এইকাৰণে ইট গিভছ ইউ ড্ৰাইভ মেডিকেলি অলছ' ইট ইজ প্ৰুভ চাইক'লজিকেলি সুৰেশ ভুল ক'লে তুমি একদম জোৰকৈ নক'বা মানুহে মোক ক্লাছ দিব তেতিয়া ভুল নহয় এইটো যে ড্ৰাইভ কিছুমান থাকে কাৰণেই মানুহে এংজাইটি হয় যে আই ৱণ্ট টু ডু দোজ পিপল হু হেভ দ্য ড্ৰাইভ তাহাঁতে ভাল কৰে পৰীক্ষাটো ভাল কৰে লাইফত জেনেৰেলি ভাল কৰে যিবিলাক আৰু ঠিক আছে মই বাৰ ঘণ্টা শুই পঢ়ি থাকিব পাৰোঁ পঢ়িলেই টোপনি আহিল অকুগল বহুগল এইবিলাক ডণ্ট টেক ইট ডেট ৱে টেক দ্য ড্ৰাইভ হাঁ কেতিয়াবা এংজাইটি হ'লেও টেক ইট লাইক দেট অনলি নাম্বাৰ টু দ্য টপিক আজিৰ টপিকটো হৈছে যে চেলেঞ্জিং ৱৰ্ল্ডত ইয়ৰ ইউথবিলাকৰ আমাৰ ল'ৰা ছোৱালীবিলাকৰ মেণ্টেল হেলথৰ কথা তোমালোকে চোৱা
what are the different challenges today? Today, first challenge for you people is tumaloke ja class 11 12 or porisha gotike tumalokor karone first challenge is the choice problem no choice tumi engineering e loba ne iit te jaba nit e jaba ne medical science koriba ne bma pass kori kulos hoye gya nisna phangphong lekha mai thikiba aniko dhoronor monor tumalokor eta choice problem aibo haine a choice problem is a big issue ajikali loss hole karone class 11 12 or kon to line moi long মানে এনেকুৱা প্ৰব্লেমবিলাক আহিছে কোনখন স্কুলত পঢ়িম কোনখন ইউনিভাৰ্চিটিত যাওঁ এই চইচ প্ৰব্লেমত তোমালোকে প্লিজ ৰিমেম্বাৰ ওৱান থিং অল অভাৰ দ্য ৱৰ্ল্ড যিমানে আমাৰ মিছাপ হৈছে দুৰ্ঘটনা মানে গাড়ীৰ দুৰ্ঘটনা কোৱা নাই মই আমাৰ যিবিলাক অঘটন ঘটে সেই অঘটনবিলাকৰ মেইন মুখ্য কাৰণ এটা ওৱান অফ দ্য চিফ কজেজ ইজ দ্য চইচ প্ৰব্লেম ল'ৰা ছোৱালীৰ ধৰিব নোৱাৰে নোৱাৰে মই কোনটো বিচাৰোঁ গতিকে ভুল এটা পথত গৈ পেলাই কেতিয়াবা ইট বিকামছ ভেৰি ডিফিকাল্ট টু কুক উইথ বুজিছানে সেইকাৰণে মই কৈছোঁ চইচ প্ৰব্লেমত তোমালোকে প্লিজ ৰিমেম্বাৰ দেৰ ইজ ন' হাৰ্ড এণ্ড ফাৰ্ষ্ট চইচ লাইফত এইবিলাক ক'লে কিবা একো নাই নহয় টপিকটো ঠিকে আছে ন অঁ মই সেইকাৰণে কৈছোঁ বিকজ চিলড্ৰেন আৰ হিয়াৰ এণ্ড টিচাৰ্ছ হিয়াৰ তো ল'ৰা ছোৱালীবিলাকৰ চইচ প্ৰব্লেমত টিচাৰবিলাকে প্লিজ টেল দেম দেট দেৰ ইজ নাথিং এ অৰ বি অৰ ব্লেক অৰ হোৱাইট ইন লাইফ যে অকল হয় ব্লেকটোৱে থাকিব নহয় হোৱাইটে থাকিব এইটো যাতে ল'ৰা ছোৱালীয়ে আমাৰ ভাবিবলৈ নলয় দেৰ ইজ এ ভেৰি বিউটিফুল এৰিয়া কল গ্ৰে এৰিয়া এই ব্লেক আৰু হোৱাইটৰ মাজত যিটো এৰিয়া আছে যিটো উই হেভ নট চিন ইট বুজিছানে সেইখিনি এৰিয়াও তোমালোকে মনত ৰাখিবা চে ফৰ এক্সাম্পল If you cannot get A, there is B. If you do not get A or B, there is a middle area between A and B. এই কথাখিনি যাতে আপোনালোকে ধুনীয়াকৈ বুজাই দিয়ে সিহঁতক ওৱান প্ৰব্লেম উইল গ' আউট ৰিচেণ্টলি ফিউ ডেজ বেক এজনী ছোৱালীয়ে সৰু সৰু ছোৱালী তাই তাই ফেচবুকত এণ্ট্ৰি দি আছিলে যে তাই মানে মৰিব অকণমান পাছতে তো এই কথাটো আমি ফেচবুকৰ অথৰিটিৰ জৰিয়তে গম পালোঁ আমেৰিকা বা কৰবাৰ পৰা আমাক জনালে যে এজনী ছোৱালী এনেকুৱা তাই হেৰি দি আছে এণ্ট্ৰি দি আছে পোষ্ট দি লগে লগে আমি চাৰিওফালে কণ্টেক্ট কৰি পেলাই গম পালোঁ এজনী ছোৱালী তাইক ধুনীয়াকৈ গৈ লগ চক ধৰি কথা চথা পাতি তাইৰ লগত কাউন্সেলিং কৰা হ'ল হওঁতে ছোৱালীজনী ধুনীয়াকৈ একো ঘটনা নঘটিলে মই ক'ব খুজিছোঁ যে এনেকুৱা ধৰণৰ ঘটনা তোমালোকে এনেকুৱা ধৰণৰ যদি মনত কিবা প্ৰব্লেম আহে প্লিজ টেক ইট আউট গাৰ্জেন আছে টিচাৰ্ছ আছে চবৰ লগত ধুনীয়াকৈ কথা পাতিব লাগিব আৰু কথা পাতিলেই বহুত কথা ঠিক হৈ যায় ছেকেণ্ড প্ৰব্লেম আমাৰ ল'ৰা ছোৱালীবিলাকৰ বিকজ ইটছ ইটছ চেলেঞ্জেছ অফ দ্য মেণ্টেল হেল্থ নহয় নিউ ৱৰ্ল্ডত কেনেকুৱা চেলেঞ্জ ছেকেণ্ড চেলেঞ্জ ইজ আমাৰ কাৰণে দ্য বিগেষ্ট প্ৰব্লেম টুডে ইজ দ্য কানেক্টিভিটি কেনেকুৱা কানেক্টিভিটি চে আই আই ইউ কেনট কানেক্ট উইথ ইয়ৰ পেৰেণ্টছ নহয় আপুনি বাচ্চাকেইটাই সৰু ল'ৰা ছোৱালীকেইজনে তাহাঁতে নিজৰ মাক দেউতাৰ লগতে কানেক্টিভিটি নাই ফেমিলিৰ বেলেগ মেম্বাৰ্ছ বাদ দিয়ক কমিউনিটিৰ লগত কানেক্টিভিটি নাই এনেকুৱা এটা সমস্যা হৈছে অথচ দে আৰ হাইলি কানেক্টেড কাষৰ ৰুমত বহিয়ে তেওঁ সৰু ল'ৰাটোৱে বা সৰু ছোৱালীজনীয়ে বাপেকক এছ এম এছ কৰি আছে কাষৰটোতে হোৱাটছআপ কৰি আছে ফেচবুক এণ্ট্ৰি পোষ্ট দি আছে দেউতা অমুক হওক কাষৰ ৰুমটোতে কিন্তু ইমান কানেক্টিভিটিৰ মাজত দ্য কানেক্টিভিটি ইজ নট দেয়াৰ হোৱাট ইজ দ্য কানেক্টিভিটি ইমোশ্যনেল কানেক্টিভিটিটো আমাৰ নাইকিয়া হৈছে নহয়নে আমি কাষৰ ৰুমত বহি পেলাই গৈ পেলাই মা বা দেউতাক ক'ব কথাটো পাতিব নোৱাৰোঁ বাট উই কেন কানেক্ট ইট থ্ৰু দ্য হোৱাটছআপ অৰ দ্য মোবাইল হয়নে এই ধৰণৰ কানেক্টিভিটিটোৰ প্ৰব্লেম এটা হৈছে আপোনালোক তাতে মন কৰক কথাটো আপোনাৰ ল'ৰা ছোৱালীৰ লগত আমাৰ ল'ৰা ছোৱালীৰ লগত আমি উই শ্বুড হেভ ছাচ কানেক্টিভিটি হুইচ ডাজেণ্ট ট্ৰেভেল ডিজিটেলি ডিজিটেলি ট্ৰেভেল নকৰা কানেক্টিভিটিৰ কথা মই কৈছোঁ যিটো ইমোশ্যনেল কানেক্টিভিটি সেই ইমোশ্যনেল কানেক্টিভিটি ইজ এ বিগ ইছ্যু নাও অল অভাৰ দ্য ৱৰ্ল্ড লট অফ নিউ ডিজিজেছ হেভ কাম মেণ্টেলি হোৱাট মোবাইল মানে অনবৰত মোবাইলটোৱে লাগি থাকে বুলি এটা অবচেছিভ কম্পালচিভ ডিজৰ্ডাৰ আছে ইন দ্য মেডিকেল চায়েন্সেছ মেণ্টেল হেল্থত যে মোক মোবাইলটো হাতত নাথাকিলে আই ফিল পেৰানয়ড এনেকুৱা ধৰণৰ প্ৰব্লেমবিলাকো আহিছে ছ'চিয়েল নেটৱৰ্কত নাথাকিলে ল'ৰা ছোৱালীৰ
they feel they are outcast jen loga hoise eniko thono kotha kichu mane hekena ami koisu ki police or phalo pora সময় হয়নে যোৱা 28 ছেপ্টেম্বৰত আমি বিভিন্ন স্কুল কলেজত মই আমাৰ অফিচাৰবিলাকক পঠাই দিছিলোঁ যে ল'ৰা ছোৱালীবিলাকক গৈ পেলাই ইউজেজ এণ্ড এবিউজেজ অফ ছ'চিয়েল মিডিয়া সেইবিলাক ভাল আৰু বেয়া দুয়োটাই কথাই ল'ৰা ছোৱালীক ক'ব লাগে আৰু বহুত গোটেই অল অভাৰ আছাম গোটেই ডিষ্ট্ৰিক্টত 28-29 ছেপ্টেম্বৰত আমি সেইটো মুভ লৈছিলোঁ বিৰাট ভাল ফিডবেক পাইছোঁ পেৰেণ্টছৰ পৰা যেতিয়া হয় মোৰ ল'ৰাটো একদম মানে এনেকুৱা হৈ গৈছিলে ছ'চিয়েল মিডিয়াৰ পৰা সি আউটেই হ'ব নোৱাৰে হি কেনট ষ্টাডি বিকজ অফ ছাচ কম্পালচিভ প্ৰব্লেম সেই বস্তুবিলাক এতিয়া আমি ভাবিছোঁ যে ছ'চিয়েলি উই হেভ টু টেকেল কমিউনিটি বেছ টেকলিং লাগিব কেনেকুৱা চোৱা মই এইটো কথা বহুত দিন আগতো বহুত কথাত কওঁ এইটো মোৰ কথা মই আকৌ তোমালোকক কৈছোঁ চি আজি হঠাৎ মোক এতিয়া টিভিৰ পৰা ফোন কৰি আছে মই জানো কি সুধিব মোক সুধিব ছাৰ পূজাৰ মণ্ডপবিলাকত চি চি টিভি কিমান লগাইছে ছাৰ ক'ত কিমান লগাইছে এইটোহে যেন ডাঙৰ কথা যেন চি চি টিভি নহ'লে আমি ঘৰৰ পৰা ওলাবই নোৱাৰোঁ হয়নে চি চি টিভি নহ'লে উই ডু নট ফিল চিকিউৰ কিয় আগতেতো চি চি টিভি নাছিলে পূজা চোৱা নাছিলোঁ আমি ওলাই যোৱা নাছিলোঁ বজাৰত এতিয়া কিয় চি চি টিভি লাগে এইকাৰণে লাগে চাওক আগতে মোৰ ঘৰৰ ল'ৰাটো বা ছোৱালীজনী বা ক'ৰবাৰ ঘৰৰ ল'ৰা ছোৱালী যদি স্কুলৰ পৰা দেৰিকৈ সোমাইছে তাত স্কুলত ছুটী হৈছে 4 বজাত সি যদি ঘৰ সোমাইছে 7 বজাত কাষৰ ঘৰৰ মানুহে যদি তাক দেখিছে ৰাস্তাত তাক কৈছে তোক 200 মাৰিম তই ইমান দেৰিকৈ গৈছ তো 3 ঘণ্টা ক'ত আছিল এতিয়া তো দেউতাক কৈ দিম এইখিনি কথা আগতে নেইবাৰে কৈছিলে আজিৰ তাৰিখত আপোনাৰ ঘৰৰ কাষৰ মানুহ ঘৰে যদি আপোনাৰ ল'ৰা বা ছোৱালীজনীক মাতিনি কয় তই কেলৈ দেৰিকৈ সোমাইছ আপুনি একদম নিশ্চিত থাকক পিছদিনাখনেই আপোনাৰ দুৱাৰত টোকৰ পৰিব আৰু এই মানুহজন আহিব আহি পেলাই ক'ব আপুনি কোনহে মোৰ ল'ৰা ছোৱালীৰ ওপৰত চৰ্দাৰগিৰি কৰিবলৈ হয় নহয় মই মোৰ ল'ৰা ছোৱালী মই নিজে চাম আপুনি আপোনাৰ ল'ৰা ছোৱালী চাওক এই যে কমিউনিটি কানেকশ্যনটো যে আমি কাটি দিলোঁ সেইটো কাৰণে আমি এতিয়া আগতে আমাৰ নেইবাৰবিলাক আমাৰ চি চি টিভি আছিলে দে ইউজ টু কিপ ৱাচ অন আৱাৰ চিলড্ৰেন এণ্ড আৱাৰ এভৰিবডি এৰাউণ্ড আজি আমাক সেইকাৰণে ডিজিটেল চি চি টিভিৰ কেইটামান কেমেৰাই আমাক এনেকৈ চাই থাকিব লাগিব বিকজ নেইবাৰ্ছ আৰ নট লুকিং এট আছ কমিউনিটি ইজ নট লুকিং এট আছ হয়নে এই ধৰণৰ প্ৰব্লেমৰ ফলত হৈছে কি চাওক চীন দেশত সেইকাৰণে এষাৰ কথা কয় দেই বৰ ইম্পৰ্টেণ্ট ডেট ইউ ৰিকুৱাৰ এ ভিলেজ টু ট্ৰেইন এ চাইল্ড এজন এটা বাচ্চাক শিক্ষা দিবৰ কাৰণে এখন গাঁৱৰ প্ৰয়োজন তাৰমানে প্ৰতিজন গাঁৱৰ মানুহেই ল'ৰা ছোৱালী ল'ৰাটো ডাঙৰ কৰিব হাউ দ্য কমিউনিটি মেটাৰ্ছ ইন আৱাৰ টুডেজ লাইফ এই বস্তু যেতিয়া আমাৰ ডিছকানেক্ট হৈছে সেই ডিছকানেক্ট ইজ এনাডাৰ চেলেঞ্জ ইন দ্য মেণ্টেল হেল্থ মই এইকাৰণে কৈ থাকোঁ এই কথাষাৰ যে লেট আছ ৰিবিল্ড দ্য কমিউনিটি ষ্ট্ৰাকচাৰ এগেইন বুজিছেনে কথাটো আপোনালোকে যদি ক'ৰবাত এপাৰ্টমেণ্টত আছে হেভ ছাচ এ ৰিবিল্ডিং নট মই এইটো কোৱা নাই যে আপোনালোকে কমিটি এখন ফৰ্ম কৰক মই কৈছোঁ যে ইমোশ্যনেল কানেক্টিভিটি ইন দ্য এৰাউণ্ড দ্য পিপল ৱে ইউ ষ্টে চ' ডেট আপোনাৰ ল'ৰা ছোৱালীক তাহাঁতে এটা ৱাচ ৰাখিব পাৰে তাহাঁতে ভাল কথা শিকিব পাৰে এইখিনি কথা মই এইকাৰণে ক'লোঁ যে আজি মেণ্টেল হেল্থৰ প্ৰপাৰ মেণ্টেল হেল্থৰ এটা ইম্পৰ্টেণ্ট আছপেক্ট ইজ দ্য ৰোল অফ এ কমিউনিটি সেই কথাষাৰ আমি মন দিব লাগিব এইবিলাক আমি আকৌ চিন্তা নকৰাকৈ উই পুট ব্লেম অন দি চিলড্ৰেন সিহঁতকহে কওঁ নতুন প্ৰজন্মই বোলে আমাৰ ফালে নতুন প্ৰজন্ম আজিকালি বেয়া হ'ব দিয়ক কি বেয়া হ'ল কি বেয়া হ'ব দিয়ক ইমান সুন্দৰ চিনেমা বনাইছে ইমান সুন্দৰ গান গাইছে যিটো আগতে জেতুকা লগাই যে কইনাৰ হাতত জেতুকা লগাই যে 20,000 টকা পাব পাৰি অকল জেতুকা দিয়ে হাতত 20,000 টকা হয়নে কইনা সজাই 15,000 টকা এইবিলাক কথা আজি নতুন ল'ৰা ছোৱালীবিলাকে আমাক কৈছে সিহঁতে ইমান ধুনীয়াকৈ ইনোভেশ্যন কৰিছে এইবিলাক ছ'চাইটিত ইমান স্কোপ ওলাইছে ইমান চইচ ওলাইছে সিহঁতৰ কাৰণে নহ'লে আগতে কি আছিল হয় মাষ্টৰ লয়াৰ নহ'লে ইঞ্জিনিয়াৰ নহয় ডক্টৰ এতিয়াতো সি তাৰ কাৰণে গোটেই হোল ৱৰ্ল্ড ইজ অপেন ফৰ হিম এইবিলাক কোনে কৰিছে সিহঁতেহে কৰিছে আৰু আমি আমাৰ ভুলটো আৱাৰ গাৰ্ডিয়ানছবিলাকৰ ভুলটো থাকিবৰ কাৰণে আমি উই পুট দ্য ব্লেম অন দেম যে সিহঁত বদমাছ হ'ল সিহঁতে কথা বাৰ্তা নুশুনে আৰে তুমি যদি পুৰণা কথাই পাতি থাকা তোমাৰ কথা কোনে শুনিব
we have to change. Not the new children, but the guardians have to change their mindsets. My Bhabu, ये कोठा खार बहुत important है. Teachers भी लगा से, कोटी के teachers की नियासे का नार्वेटा कोठा पहुँचाऊँ. Let them have the full freedom in their imagination world. Imagination जी भी लगा से, ये रोशनी इमान imaginative योर. अपना लोगों की imagination तो बंद ही कोरी थी. You don't allow them to think properly. You meaning I also. I don't know, we all do not allow them to think. Here the human notun chinta ahe, I feel like they think something different. To fit with the new dimension of the world, here the notun bostu bhabe, ami ko manon thak, ki phaltu kora koye chhe. Tar tate gute imagination, tar tate gute innovative power is finished. Hone? এ যে মই আগতে কওঁ এনেকৈ এটা কথা যে আমি স্কুলত পঢ়োঁতে যদি আমি ছাৰে যদি আমাক সোধে ইটাৰ ইটাইদি কি বনাব পাৰি আমাৰ যদি এটা ল'ৰাই কয় ছাৰ বহুত বস্তু বনাব পাৰি দলং ৱাল চোৱাল চব বনাব পাৰি ঘৰ চল এইটো ছাৰে আমাক গালি কৰিছিলে ছাৰে কৈছিল মনন থাক অকল ইটাইদি ঘৰ বনাব পাৰি বুলি কয় তাৰপিছত আমি আৰু কেতিয়াও ভাবি নাচাওঁ যে ইটাইদি আৰু কি কি বস্তু বনাব পাৰি হয়নে মই বিচাৰোঁ আপোনালোকে ল'ৰা ছোৱালীবিলাকক প্লিজ এলাউ দেম টু থিংক এণ্ড ইমাজিন বিকজ আইনষ্টাইনে কোৱাৰ নিচিনাকৈ ইমাজিনেশ্যন ইজ বেটাৰ দেন ইণ্টেলিজেঞ্চ এই ল'ৰা ছোৱালীবিলাকৰ ইমাজিনেশ্যনটো লেট ইট গ' ভেৰি ইন এ বিগ ৱে সেই কথাষাৰ এইকাৰণে কৈছোঁ মই যে ডেট উইল অনলি হেল্প টেকলিং দ্য মেণ্টেল প্ৰব্লেমছ অলছ' আৰু সুৰেশে যিখিনি কথা কৈছে আটাইয়ে যেন মনত ৰাখে যে মেণ্টেল হেল্থ ইজ চামথিং ইজ চ' ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট যেনেকৈ ধৰা মই এতিয়া মনত কৈছে এতিয়া চোৱা আমি আগতে কৈছিলোঁ না গাট ফিলিং এইটো দেখি মোৰ গাট ফিলিং এটা আছে মোৰ গাট ফিলিং মানে কি পেটত আৰু ভাবিব পাৰে নেকি এনেকুৱা এটা ভাৱ দিছিলোঁ আমি আগতে যে গাট ফিলিং হৈছে এইটো এটা ডাঙৰ ঘটনা এটা হ'ব সি ল'ৰাটোৱে ফেইল কৰিব ই পাছ কৰিব এনেকুৱা গাট ফিলিং বুলি কৈছিলোঁ এতিয়া দেখা গৈছে এইটো মেডিকেল চায়েন্সত ইভেন দ্য গাট যিটো আমাৰ গাটছ বুলি কয় নাই কি কয় পেটৰ যিটো এতিয়া আমাৰ পেটৰ ভিতৰখিনি আৰু সেই গাট ফিলিঙত মিনিংটোৱে একচুৱেলি ইট ৱাজ কাৰেক্ট ৱাই ইভেন গাটত যিবিলাক আমাৰ নিউৰন গাটৰ যিবিলাক চেলছ সেই নিউৰন চেলৰ লগত ব্ৰেইনৰ নিউৰন চেলৰ লগত চিমিলাৰ দে বিহেভ চিমিলাৰ ৱে লুক এট দিছ তাৰমানে ব্ৰেইন যদি আমি ভাবোঁ যে ব্ৰেইন চেইনৰ লগত একেই গাট ফিলিংটো আমি সেইবিলাক আগতে উই নিউ এবাউট ইট আৰ্লিয়াৰ অলছ' উই অল আণ্ডাৰষ্টেণ্ড চ' দিছ বডি ইজ চ' ইণ্টাৰ কানেক্টেড ন' এভৰিথিং ইজ কানেক্টেড চাম 7 trillion চেলছ দে আৰ ইভেন ওৱান চেল গোয়িং ৰং চামৱেৰ ইট গিভছ ইউ চ' মাছ অ প্ৰব্লেম ত' মই ক'ব খুজিছোঁ যে মনটো মাইণ্ড মেণ্টেল হেল্থ কেনট বি ছেপাৰেটেড ফ্ৰম দ্য পাৰ্চন এজ দ্য হোল এণ্টিটি সেই কথাষাৰ মন ৰাখিব কেৱল মই ক'লোঁ দুটা কথাই যে ল'ৰা ছোৱালীবিলাকক যেন আপোনালোকে এক নম্বৰ ইমাজিনেশ্যনটো এলাউ কৰক লেট দেম ইমাজিন দে উইল হেভ দ্য ফুড ফৰ থট সেই ফুড ফৰ থট উইল ৱৰ্ক অন দেয়াৰ মাইণ্ড মনটো তেতিয়া ভালে থাকিব ভাল কথা সি পঢ়িবলৈ তাৰ বিলকুল তাৰ আই আই টিত জইন কৰাৰ কোনো মনেই নাই আমি কিয় ইমান জোৰ কৰোঁ তাক উপায় নাই নহয় সঁচাতে আমাৰ ঘৰৰ কাষৰ ঘৰৰ মানুহৰ ল'ৰাটো আই আই টি হৈ আই আই টিত চিট পালে মোৰ ল'ৰাই নাপাব এইটো কি ডাঙৰ কথা চব কম্পিটিশ্যন বিটুইন আৱাৰ পেৰেণ্টছ অনলি নট বিটুইন দ্য চিলড্ৰেন ন' তো মোৰ নিজৰ ফাইডাৰ কাৰণে ছ'চিয়েল ষ্টেটাছ বঢ়াবৰ কাৰণে আই এম পুটিং ইট অন মাই চাইল্ড বহুত পেৰেণ্টছে এইকাৰণে কোৱা মই দেখিছোঁ যে মোক কি কথাবিলাক এনেকৈ কয় আচলতে ছাৰ আমি বৰ গৰীব ঘৰৰ পৰা আহিছোঁতো আগতে চাইকেলখনেই নাছিলে খোজকাঢ়ি যাওঁ হাৱাই চেণ্ডেল অমুক হওক এতিয়াতো অলপ পইচা পাতি পাওঁ গোটেই ল'ৰাটোক এটা গাড়ী কিনি দিছোঁ এতিয়া কি কৰিছোঁ তাক মটৰ চাইকেল কিনি দিছোঁ তেওঁ যে নাপালে সেইকাৰণে ল'ৰা ছোৱালীক তেওঁ 25,000 টকা দৰমহা পায় 50,000 টকীয়া তেওঁ চোলা কিনি দিছে হয়নে শ্বাৰ্ট কিনি দিছে আৰে ভাইয়া ল'ৰাটোৱে বা ছোৱালীজনীয়ে গম নাপাব নেকি তেওঁৰ যে তেওঁৰ দেউতাকে 25,000 দৰমহা পায় 50,000টো কেনেকৈ হ'ল 25 to 50 যে হ'ল সেই আৰু এক্সট্ৰা 25 ক'ৰ পৰা আহে তাৰপিছত যদি আপুনি আপোনাৰ ল'ৰা বা ছোৱালীক কয় যে কৰাপশ্যন তৰাপশ্যন নকৰিবি ভাল মানুহ হ'বি সি কি ধৰণে ভাল মানুহ হ'ব আপোনাকেই দেখিছে দেখোন ঘৰত
কম পাইছানি কথাটো সো ইউ শুড বি দ্য ফার্স্ট রোল মডেল এট হোম নেক্সট দ্য কমিউনিটিজ এইখানি কথা যদি কমিউনিটি মেম্বার্সবিলাক যদি আমি ইনভলভ নকরো দেন এই যেটো চ্যালেঞ্জেস সেই চ্যালেঞ্জত আমি হারিম হারি যাব পারো বুঝছানে সেই কারণে আর তোমালোকেই সর লিটা কইসো চা তোমালে ব্রহ্মপুত্রর পারত যেতিয়া বহা ধরা ব্রহ্মপুত্র পারত না যাবা বড় বেশি মুখটো থাকে দূরের গিয়ে চাবাচন নাওবিলাক কি ধুনিয়াকে গই থাকে যেতিয়া নাওর পালদরা নাও যদি ব্রহ্মপুত্র থাকিলহেতেন বা সাগরত যে থাকে তাত চাবা সাগরত সাগরত ধুমুহার সাগরত বতাহর স্পীডটো কন্ট্রোল করব নয় পালতরা নাওর মানুষখিনিয়ে নাটো ডাইরেকশন কন্ট্রোল করব পারে সিহঁতে ডাইরেকশন কন্ট্রোল করব নয় স্পীডও কন্ট্রোল করব না বাট হি ক্যান কন্ট্রোল পালখন কন্ট্রোল করব পারে নাওরিয়াটোয়ে সেইখানে পাল কন্ট্রোল করিয়ে গোটেই নাও চলাই থাকে গোটেই যাক তোমালে লাইফত কন্ট্রোল করব নারা সেইটোর এগেইনস্টত তুমি নিজে যেটো দি কন্ট্রোল করব পারা সেইটোহে তুমি কন্ট্রোল করবা আর দেখিবা দে ইউ আর রিচিং দ্য ব্যাঙ্ক অফ দ্য রিভার অর ব্যাঙ্ক অফ দ্য সি বুঝছা সেইখানে আমি সদায় কো একটা কথা আজ কইসো বারো চান্স পাই বেশি মানে বেয়া নাপাব আর এইখানে কথা কোয়ার কারণে ঠিক মেন্টেল হেলথত আহিল না না জানো বাট মানে ভাবো মেন্টেল হেলথত সেইটাও আহিব সেইটো হল কি লাইফত তোমালে মই সদায় কওঁ যদি ট্ৰেফিক জ্যাম যদি লব নোখোজা জিন্দগীত আমি যে ট্ৰেফিক জ্যাম মোক কৈছে কোন ভাই আহোঁতে আপুনি বিজেপি মানুহ কাৰণে ট্ৰেফিকবিলাক নিজে খোলা যায় আৰু এনেকৈ কৈছে আৰু সেইটো ঠিক নহয় কিন্তু ট্ৰেফিক জ্যামটো আমি কোনো ভাল নাপাওঁ ট্ৰেফিক জ্যাম যদি ভালেই নোপোৱা লাইফত তেতিয়াহ'লে এটা ৰাস্তাত ট্ৰেফিক জ্যাম নাই সেইটো হ'ল সত্যৰ পথত দ্য পাথ অফ ট্ৰুথ সত্যৰ পথটোত তোমাৰ ট্ৰেফিক জ্যাম নাথাকে কাৰণ তাত খুব কম মানুহে যায় বুঝছানে তাত ট্ৰেফিকটো কম সেইকাৰণে গতিকে ল'ৰা ছোৱালীখিনিয়ে যদি সত্যৰ পথত চলে তেতিয়া তোমালোকে এটা কথাই গম পাবা যে জীৱনত বহুত প্ৰব্লেম কৰি গৈছে আৰু এট দ্য এণ্ড অফ দ্য জাৰ্ণি জাৰ্ণি ডেষ্টিনেশ্যনটো পাবাই ডেট ইজ ইন ডিফাৰেণ্ট মেটাৰ বাট ইউ উইল এনজয় দ্য জাৰ্ণি অফ লাইফ অলছ' অলৰাইট ত' এইখিনি কৈ মই আটাইকে ধন্যবাদ দিছোঁ মোক মাতি অনাৰ কাৰণে আৰু কেতিয়াবা লগ পাম আপোনালোকক হ'ব ধন্যবাদ